আজি আমি আলোচনা কৰিম নেগেটিভ আৰু ইণ্টাৰেটিভ সেন্টেন্সৰ বিষয়ে কেনেকৈ সেন্টেন্সবিলাক নেগেটিভ কৰিব পাৰি বা ইণ্টাৰেটিভ কৰিব পাৰি ইয়াত আমি দুইটা একেলগে ব্যৱহাৰ কৰি যাম সাধাৰণতে নেগেটিভ সেন্টেন্স কোনবিলাক হয় যিবিলাক এফাৰ্মেটিভ সেন্টেন্স যিবিলাক হয় বা থাকে যেটো পজিটিভ বুজাও এইবিলাক এফাৰ্মেটিভ সেন্টেন্স বোলে আৰু যিবিলাক সেই এফাৰ্মেটিভ সেন্টেন্স যদি আমি নহয় বা নাই বা এনেকুৱা ধৰণৰ নেগেটিভ এটা আমি বুজাম তেতিয়া আমি নেগেটিভ সেন্টেন্স বুলি ধৰি ল'ম সাধাৰণতে নট ব্যৱহাৰ কৰি আমি নেগেটিভ সেন্টেন্স ব্যৱহাৰ কৰিম নটৰ বাহিৰেও আছে বিভিন্ন ধৰণৰ ৱৰ্ড আছে নান নো ওৱান এইবিলাক হ'ব পিছত আমি লাহে লাহে এই বিষয়ে আলোচনা কৰিম সো আমি ইয়াতে এক্সাম্পল দিও হি ইজ আ টিচাৰ সো ইয়াত এইটো এটা এফাৰ্মেটিভ সেন্টেন্স সো ইয়াত আমি নেগেটিভ কৰিব লাগে তো নেগেটিভ কৰিব লাগে কি আমি প্ৰথমতে চাব লাগিব সেন্টেন্সত অক্সিলিয়াৰী ভাৰ্ব আছে নাই তো অক্সিলিয়াৰী ভাৰ্বৰ বিষয়ে মই আগৰ ভিডিঅ'টোত দিছিলোঁ তাতে ধুনীয়াকৈ আলোচনা কৰিছিলোঁ সো আমি অক্সিলিয়াৰী ভাৰ্ব সাধাৰণতে কি হয় বি ভাৰ্ব হেভ ভাৰ্ব ডু ভাৰ্ব এইবিলাক মই আগতে আলোচনা কৰিছোঁ গতিকে অক্সিলিয়াৰী সেন্টেন্সটো আমি চাব লাগিব প্ৰথমতে সেন্টেন্সটো অক্সিলিয়াৰী ভাৰ্ব আছে নাই যদি অক্সিলিয়াৰী ভাৰ্ব আছে তো অক্সিলিয়াৰী ভাৰ্বৰ পিছত আমি নট ব্যৱহাৰ কৰি দিলে নেগেটিভ হৈ যাব তো হি ইজেন্ট আ টিচাৰ হি ইজেন্ট আ টিচাৰ যদি নেগেটিভ হৈ গ'ল তো ইয়াক আমি ইণ্টাৰেটিভ সেন্টেন্স কৰিব ইণ্টাৰেটিভ সেন্টেন্স কি হয় সাধাৰণতে যেতিয়া আমি কুৱেশ্যন বনাম কিবা এটা কুৱেশ্যন সোধা যায় সেইটোক আমি ইণ্টাৰেটিভ সেন্টেন্স ব্যৱহাৰ কৰিম ইণ্টাৰেটিভ সেন্টেন্সটো কৰোঁতে আমি কেনেকৈ হয় ইয়াতো অক্সিলিয়াৰী ভাৰ্ব আছেনে চাব লাগিব যদি অক্সিলিয়াৰী ভাৰ্ব আছে তেতিয়াহ'লে অক্সিলিয়াৰী ভাৰ্বটো আমি ছাবজেক্টৰ আগত ব্যৱহাৰ কৰিব লাগিব তো ইয়াতে অক্সিলিয়াৰী ভাৰ্ব ইজ আছে সো ইজটো আমি আগত ব্যৱহাৰ কৰিম ইজ হি আ টিচাৰ ইজ হি আ টিচাৰ লাষ্টত কিন্তু আমি কুৱেশ্যন মাৰ্কটো দিবই লাগিব এইটো পাহৰিলে আকৌ ইণ্টাৰেটিভ সেন্টেন্স সম্পূৰ্ণ নহ'ব ইণ্টাৰেটিভ সেন্টেন্সটো তো বুজি পাইছে নহয় ঠিক তেনেদৰে যিমান অক্সিলিয়াৰী ভাৰ্ব আছে অক্সিলিয়াৰী ভাৰ্বৰ পিছত আমি নট ব্যৱহাৰ কৰি নেগেটিভ কৰিম আৰু সেই অক্সিলিয়াৰী ভাৰ্বটো ছাবজেক্টৰ আগত ব্যৱহাৰ কৰি আমি ইণ্টাৰেটিভ সেন্টেন্স বনাম এতিয়া কথাটো হ'ল কিছুমান সেন্টেন্স এনেকুৱা হ'ব পাৰে য'ত অক্সিলিয়াৰী ভাৰ্বছ নাই হেল্পিং ভাৰ্বছ নাথাকে তেতিয়া আমি কি কৰিম তো অক্সিলিয়াৰী ভাৰ্ব নাথাকিলে তেতিয়া আমি কি কৰিব লাগিব ডু ডাজ ডিড ডু ডাজ এণ্ড ডিড এইকেইটা ভাৰ্বৰ ব্যৱহাৰ কৰিম তো ডু আৰু ডাজ প্ৰেজেণ্ট টেন্সত ব্যৱহাৰ হ'ব আৰু ডিডটো পাষ্ট টেন্সত ব্যৱহাৰ হ'ব ডু ডাজ প্ৰেজেণ্ট টেন্সত ব্যৱহাৰ হ'লে আমি কেনেকৈ গম পাম দুটাই যিহেতু প্ৰেজেণ্ট টেন্সত ব্যৱহাৰ হয় ডু কোনটো সেন্টেন্সত ব্যৱহাৰ হ'ব ডাজ কোনটো সেন্টেন্সত ব্যৱহাৰ হ'ব তো এই বিষয়ে আমি আগৰ ক্লাছত আমি আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলোঁ যে ছাবজেক্টটো যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ ফৰ্মত থাকে তেতিয়াহ'লে আমি ডাজ ব্যৱহাৰ কৰিম আৰু বাকীবিলাকৰ ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন বা থাৰ্ড পাৰ্চন যদি প্লুৰেল ফৰ্মত থাকে ছাবজেক্টটো তেতিয়া আমি ডু ব্যৱহাৰ কৰিম ইয়াতে মই আই ব্যৱহাৰ কৰিছোঁ ফাৰ্ষ্ট পাৰ্চন ব্যৱহাৰ কৰিছোঁ আই প্লে ক্ৰিকেট দিলোঁ আই প্লে ক্ৰিকেট চ' ইয়াক যদি আমি নেগেটিভ কৰিব যাওঁ চ' এইটো আমি প্ৰথমতে চাব লাগিব এইটো কি টেন্সত আছে তো আমি গম পালোঁ এইটো প্ৰেজেণ্ট টেন্সত আছে চ' প্ৰেজেণ্ট টেন্সত থাকিলে আমি ডু আৰু ডাজ ব্যৱহাৰ কৰিম এতিয়া ডু ডাজৰ কোনটো ব্যৱহাৰ কৰিম ডু ব্যৱহাৰ কৰিম নে ডাজ ব্যৱহাৰ কৰিম যিহেতু এইটো ফাৰ্ষ্ট পাৰ্চন আছে গতিকে এইটো ডু ব্যৱহাৰ হ'ব কাৰণ থাৰ্ড পাৰ্চন ছিংগুলাৰ ফৰ্ম থাকিলেহে ডাজৰ ব্যৱহাৰ হয় গতিকে আমি লিখিম ইয়াতে আই ডোণ্ট প্লে ক্ৰিকেট হৈ গ'ল নেগেটিভ তো ইয়াতে ইণ্টাৰেটিভৰ কেনেকৈ কৰিম ঠিক ইণ্টাৰেটিভৰ নিয়মটো একে আমি এই ভাৰ্বকেইটা ছাবজেক্টৰ আগত ব্যৱহাৰ কৰিব লাগিব তো আমি কি লিখিম ডু আই প্লে ক্ৰিকেট তাৰপিছত আমি কুৱেশ্যন মাৰ্কটো দিব লাগিব তো হৈ গ'ল ডাজ ব্যৱহাৰ হোৱা এটা লিখোঁ হি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰত আছে ছিংগুলাৰ ফৰ্ম চ' হি sings a song চ' এইটো সেন্টেন্সটো আমি গম পালোঁ চিম্পল প্ৰেজেণ্ট টেন্সত আছে আৰু এইটো থাৰ্ড পাৰ্চনত আছে ছাবজেক্টটো গতিকে আমি ডাজৰ ব্যৱহাৰ কৰিম চ' ডাজৰ ব্যৱহাৰ কৰোঁতে হি ডাজন্ট চ' ইয়াতে কি হ'ব চিংটো মেইন ভাৰ্বত এছ আছিলে এছটো উঠি যাব কিয়নো আমি ডাজ ব্যৱহাৰ কৰাৰ লগে লগে মেইন ভাৰ্বটো চিং ব্যৱহাৰ হ'ব হি ডাজন্ট চিং আ চাং চ' এইটো নেগেটিভ হৈ গ'ল আৰু ইয়াক ইণ্টাৰেটিভ কৰোঁতে একেই নিয়ম ডাজটো আগত আহিব ডাজ হি চিং আ চাং তাৰপিছত আমি কুৱেশ্যন মাৰ্ক দিওঁ চ' হৈ গ'ল এইটো ইণ্টাৰেটিভ হৈ গ'ল আগৰটো নেগেটিভ হৈ গ'ল আমি আকৌ এটা পাষ্ট টেন্সৰ এটা চেণ্টেন্স এক্সাম্পল দিওঁ ডে দিলোঁ মই ডে ব্যৱহাৰ কৰিলোঁ চ' দে ৱেণ্ট টু দেলহি লিখি দিলোঁ দে ৱেণ্ট টু দেলহি এইটো আমি চেণ্টেন্সটো চাব লাগিব কি টেন্সত আছে এইটো পাষ্ট টেন্সত আছে চিম্পল পাষ্ট টেন্সত চ' এইটো আমি কি কৰিব লাগিব ইয়াতে যিহেতু অক্সিলিয়াৰী ভাৰ্ব নাই আমি ডিড ভাৰ্বৰ হেল্প ল'ম চ' ডিড লিখিম চ' কি লিখিম দে ডিডণ্ট চ' ইয়াতে কি হ'ব ৱেন টু মেইন ভাৰ্ব এইটো পাষ্ট ফৰ্মত আছে যেতিয়া আমি নেগেটিভ বা ইণ্টাৰেটিভ কৰিম চ' মেইন ভাৰ্বটো পাষ্ট টেন্সত যদি চেণ্টেন্সটো পাষ্ট টেন্সত থাকে তো মেইন ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত আমি লিখিব লাগিব চ' দে ডিডণ্ট ৱেণ্টৰ প্ৰেজেণ্ট ফৰ্মটো হ'ব go টু Delhi
দে ডিডণ্ট গো টু দিল্লী, এইটো নেগেটিভ হৈ গ'ল। আৰু ইণ্টাৰেটিভ কি হ'ব, ডিডটো আগত আহিব, তো ডিড দে ছাবজেক্টৰ আগত আহি গ'ল, ডিড দে গো, এইটো একে হ'ব নিয়মটো, ডিড দে গো টু দিল্লী, ডিড দে গো টু দিল্লী, এইটো কুৱেশ্যন মাৰ্ক। তো হৈ গ'ল নেগেটিভ আৰু ইণ্টাৰেটিভ, ভালদৰে বুজি পাইছে বুলি মই ভাবিলোঁ।